নমস্কার মই হালি আপোনালোক সকলোকে স্বাগতম জানাইছোঁ মোৰ অন্যতি ব্লগলৈ আশা কৰোঁ আপোনালোক ভালে আছে আমাৰো ভালে আৰু আজি বিহুৰ প্ৰথম দিন আৰু আমাৰ ফালৰ পৰা ৰঙালী বিহুৰ বহুত আগত দিন বৰ্জন ভালদৰে যায় এই বিচাৰোঁ ইয়াতে বহুতেই গৰম আৰু আৰু মই এয়া বনালোঁ চাহ খাব লৈছোঁ এতিয়া মই বনাইছোঁ বনাইছোঁ তেল পিঠা তিল লাড়ু আৰু এই গুড়ৰ লাড়ু আৰু এয়া হৈছে চুজিৰ লাড়ু আৰু কেনেকৈ বনাইছিলোঁ আপোনালোকক দেখুৱাই যাম ভিডিঅ'টো শেষলৈ চাব আৰু শেষত লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব এয়া পিঠাগুড়ি মই কালি খুন্দি থৈ দিলোঁ কিন্তু মই সময় নিমিলাৰ কাৰণে কৰোৱা নহ'ল এতিয়া মই এইখিনি অলপমান গৰম দিছোঁ আৰু এয়া গুড়খিনি গলিবলৈ ধৰিছে আৰু ইয়াতে দি দিছোঁ মই দুটা ইলাচি আৰু অলপমান গোলমৰিচ জালুকৰ গুড়ি এইখিনি পিঠাগুড়ি নামাম নামাই কিনে ইয়াতে মই চুজি ভাজিম মই তিলখিনি ভালদৰে ভাজি লওঁ অলপমান তিল বেছি তিল নহয় একেবাৰে ল' ফ্লেমত ধুনীয়াকৈ মই চুজিখিনি ভাজি লওঁ মই গোটেই আধা কিলো নাভাজিলোঁ অলপ থৈ দিছোঁ যিহেতু এটা নাৰিকলেদি মই বনাম চুজিখিনি ভজা হৈ গ'ল ধুনীয়াকৈ ভাজিছোঁ চাওকচোন কি ধুনীয়া বগা হৈয়ে আছে মই তলাত লাগিবলৈ দিয়া নাই বাৰু লাগিবলৈ দিয়া নাই আৰু এতিয়া মোৰ হৈ গ'ল চুজি ভাজি কাৰীটো গৰম হৈয়ে আছে এতিয়া মই নাৰিকলখিনি ভালদৰে ভাজি ল'ম চাওকচোন ধুনীয়া হৈ আছে মই চুকনি নাই কাৰণে মই ইয়াতে চালাদ কটা চুকনিখনেৰে কাটিলোঁ ধুনীয়া হৈছে এতিয়া ভাজোঁ এইখিনি অলপ লৰাই লৈ কিনে মই ইয়াতে দি দিম চেনি আৰু চেনিও বেছি দিলোঁ দুটা দিছোঁ আৰু অলপমান দি অলপমান দি দিছোঁ আৰু এইখিনি মই ভালদৰে লৰাই ল'ম আৰু ইয়াতে মই এটা ইলাচি দি দিলোঁ Pico, pizza.